বহুচৰ্চিত কমতাপুৰ সন্দৰ্ভত ৰহস্যজনক অজ্ঞতা প্ৰকাশ স্বয়ং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেএলৰে আলোচনা সন্দৰ্ভত স্পষ্ট মন্তব্যৰ পৰা বিৰত থাকিল মুখ্যমন্ত্ৰীগৰাকীয়ে বৰঞ্চ কমতাপুৰ প্ৰসংগ কৰ পৰা আহিল বুলিহে সংবাদ মাধ্যমক প্ৰশ্ন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এক সংবাদমেলত মুখ্যমন্ত্ৰী এক প্ৰকাৰ সমগ্ৰ কমতাপুৰ বিষয়টোৰ পৰাই কৌশলী স্থিতি লোৱা পৰিলক্ষিত হয় আৰু তেওঁ আঁতৰি যাবলৈ যেন চেষ্টা কৰে কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ নেতা জীৱন সিংহ দীৰ্ঘদিনৰ পিছত অৰণ্যৰ পৰা ওলাই আহিছে আৰু কিছুদিন তেওঁ চাহ খাই জিৰণি ল'ব বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে কয় যে আলোচনাৰ প্ৰসংগটো কেন্দ্ৰীয় চৰকাৰে চাই আছে কেলৰে চুক্তি স্বাক্ষৰিত হ'লে সাংবাদিকক জনোৱা হ'ব বুলি কৌশলী মন্তব্য কৰে মুখ্যমন্ত্ৰীজনে উল্লেখযোগ্য যে বিগত কিছুদিন ধৰি জীৱন সিংহসহ একাংশ কেএলও নেতা মূলসুঁতিলৈ উভতি অহাৰ পিছতেই কমতাপুৰ প্ৰসংগটোৱে অধিক চৰ্চা লাভ কৰে 26 জানুৱাৰীৰ পূৰ্বে কেন্দ্ৰই কমতাপুৰ চুক্তি স্বাক্ষৰ হ'ব বুলি সৰব চৰ্চা চলে কিন্তু মুখ্যমন্ত্ৰীয়ে এই স্পৰ্শকাতৰ বিষয়টোত গ্ৰহণ কৰিলে কৌশলী স্থিতি এক প্ৰকাৰ গোটেই বিষয়টোত ধূসৰ কৰি ৰাখিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেলুক ইম্পৰ্টেঞ্চ দিবনে ভাই ষ্টেট গভৰ্ণমেণ্টে য'ত আপোনালোকেতো জানে কিবাৰ ওপৰত হ'লে ডিছকাশ্যন হয় ট্ৰাইপাৰ্টিক হয় আলোচনা হয় কথা বাৰ্তা হয় এনেকুৱাতো কোনো অসম চৰকাৰৰ মাজত একোতো আলোচনাই হোৱা নাই গতিকে আমি অসমখনক শান্তিৰ চান্স এটা দিব লাগে পিচ শ্বুড গেট এ চান্স যদি কমতাপুৰ আমি কৰিছো আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ আমি কৰিছো ই হেভ অলৰেডি ডান ডেট গতিকে পিচ শ্বুড গেট এ চান্স যাতে সদায় আমি ভাল ভাল খবৰ অসমৰ কাৰণে আনি থাকিব পাৰো ক'ৰ পৰা এটা কমতাপুৰ আহি গ'ল ময়ে নাজানো মই বহুতবাৰ সুধিছো চিফ ছেক্ৰেটাৰীক যে কিবা কাগজ পত্ৰ আহিছে নেকি বোলে ছাৰ একোতো নাই বোলে কিবা ৰেফাৰেঞ্চ বোলে একো নাই কিবা দূৰে দূৰে কিবা ৰেফাৰেঞ্চ আহিছে নেকি বোলে সেইটোও নাই কিন্তু আমিতো ইয়াত বনাই দি দিছো বহুত মানুহ ৰেডি হৈ আছে যে 26 তাৰিখে ৰাতিপুৱাই কমতাপুৰ শুনা পাব বুলি ইয়াৰ ফলত কি হৈছে আজি মই দেখিছো ৰাভাই ষ্টেটমেণ্ট দিছে যে আমাৰ এৰিয়াত নহ'ব বড়োৱে ষ্টেটমেণ্ট দিছে আমাৰ এৰিয়াত নহ'ব তাৰপিছত আপোনালোকে আকৌ গৈ কোনোবা এটা কমতাপুৰৰ ষ্টেটমেণ্ট ল'ব তেওঁলোকে ক'ব আমাক এৰিয়া লাগিবই লাগি গ'ল নহয় হুলস্থুল এখন অসম অসমখন হ'ল বহু ভাষী বহু জাতিৰ এখন ৰাজ্য চেনচিটিভিটি ইজ দ্য মেইন কি যদি আমি অসমখনক ডেভেলপ কৰাব খুজিছো যে আমি কি ক'ম কি নকম আমি যাতে চেনচিটিভ হৈ থাকোঁ কেতিয়াবা আলোচনা হ'ব পাৰে হলেতো তেতিয়া আপোনালোকে দেখিবই যে বড়োলেণ্ডৰ লিডাৰকো মাতিছো আমি ৰাভাকো মাতিছো কোনোবা নৰ্থ বেংগল মই এইকেইদিন যোৱা 15 দিন ধৰি বেংগলৰ এটা এটা পেপাৰ চাইছো যে ক'ৰবাত কমতাপুৰ ওলাইছে নেকি এটা শব্দও নাই আমি কিয় ইয়াত এইবোৰ কৰি আছো উই নো অনলি ষ্টেণ্ড জব ইছুই মেৰা চামনে নেই মে কিউ ষ্টেণ্ড হোৱা মোকো কাহি ইয়ে ডাকা হে কিয় খৰ উঠিলেহে মানে খজুৱাই তো খৰে নাইতো খজুৱাম কিয় মই ইয়ে দেখিয়ে আসাম পেহলা জেসা নেহি রাহা হামে পজিটিভ বা আধি কারনা নালাগে মই মই এটুলৈ ইমান টেনশন লোৱা নাই কোনোবা এজন মানুহ আহিছে ইমান বছৰ বাহিৰত থকাৰ পিছত তেওঁ চাহ তাহ খাব দিয়ক অসমখন চাব দিয়ক বুজিব দিয়ক আলোচনা কৰা মানুহ আছে কৰি থাকিব আলোচনা কেতিয়াবা এমই হব আপোনালোকক মাতি দিম আহি যাব মই এদিন লগ পাম মাজত এদিন গৈ লগ মইতো ফোনত তেওঁৰ লগত বহুতবাৰ কথা পাতি আছো কি বিষয় নাই অসমত এইটো আমাৰ আমি আমাৰ ইয়াত ইছ্যুটো একোৱে নাই তেখেত আহিছে বহুত দিনৰ মূৰত তেখেত ইয়াত থাকিব কথা বাৰ্তা পাতিব তেওঁৰো তেওঁৰ যি পলিটিকেল ডিমাণ্ড আছে তেওঁ ভাৰত চৰকাৰক দিব ভাৰত চৰকাৰে তেওঁৰ লগত আলোচনা কৰিব এদিন চুক্তি হ'ব আপোনালোকক মাতিব মোৰ লগত ভাল ভাই মোৰ লগত চবৰে ভাল মোৰ লগত ভাইটি ভাইটি কথা পাতে ময়ো দাদা দাদা কথা পাতো ইমানেই কিন্তু মই পলিটিকেল কথা কিয় পাতিম এইটোতো ভাৰত চৰকাৰৰ বস্তু নহয় মইতো নাপাতো পলিটিকেল কথা আনফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কমতাপুৰ সম্পৰ্কীয় মন্তব্যৰ বিৰোধিতাৰে ধুবুৰীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় একাংশ লোকে এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ নমস্কাৰ।